নমস্কার মই ঋতুস্মিতা দেহজুৰি কা আৰু এনআৰচিৰ বিৰোধিতাৰে বিদ্ৰোহ হোৱাৰ পিছত কোভিডৰ লগত মোকাবিলা আৰম্ভ কৰি শেহতীয়াকৈ হোৱা কৃষক বিদ্ৰোহৰ দিনত এই কেইদিনমানৰ ভিতৰত যদি লোকসভা নিৰ্বাচন অনুষ্ঠিত হয় তেন্তে কিমানখন আসন পাব বিজেপিয়ে মেজিক নম্বৰ 272 স্পৰ্শ কৰিবলৈ সক্ষম হ'বনে বিজেপি নেতৃত্বাধীন এনডিএ লকডাউনে কোভিড ৰোধিবলৈ সহায়ক হ'লনে কংগ্ৰেছৰ কিবা ভৱিষ্যত আছেনে নিৰ্বাচনী ৰাজনীতিত ইণ্ডিয়া টুডেৰ মুড অফ দ্য নেশ্যন শীৰ্ষক এক সমীক্ষাত প্ৰকাশ পাইছে আশ্চৰ্যকৰ তথ্য চাই লওঁ হওক নিৰ্বাচন কোভিড ভেকচিন আদি সন্দৰ্ভত কি তথ্য পোহৰলৈ আহিছে এই সমীক্ষাত এই সমীক্ষাত প্ৰথম প্ৰশ্ন সোধা হৈছিল যে প্ৰধানমন্ত্ৰী মোদীৰ প্ৰধানমন্ত্ৰী হিচাপে প্ৰদৰ্শন কেনেকুৱা তাৰ উত্তৰত 44% ভাল বুলি কোৱাৰ বিপৰীতে 6% অতি নিম্নমানৰ বুলি কোৱাৰ বিপৰীতে 30% বহুত ভাল বুলি কোৱাৰ বিপৰীতে মধ্যমীয়া ধৰণৰ বুলি 17% অভিহিত কৰিছে এই সমীক্ষাত কোভিড ভেকচিন ল'ব বিচৰাত নিবিচৰা সম্পৰ্কীয় প্ৰশ্নৰ উত্তৰত 76% এই ভেকচিন ল'বলৈ মান্তি হোৱাৰ বিপৰীতে 21% লোকে কোভিড ভেকচিন ল'বলৈ অমান্তি হয় তাৰোপৰি 3% কয় যে তেওঁলোকে এই সন্দৰ্ভত নাজানে বা ক'ব নোৱাৰে তাৰোপৰি একে সমীক্ষাতে 92% লোকে এই ভেকচিন বিনামূলীয়াকৈ দাবী কৰাৰ বিপৰীতে 7% ইয়াক বিনামূলীয়াকৈ নালাগে বুলি কোৱাৰ বিপৰীতে মাত্ৰ 1% এই সন্দৰ্ভত এওঁলোকে একো নাজানে বা ক'ব নোখোজে বুলি জনায় মুড অফ দ্য নেশ্যনৰ একে সমীক্ষাতে প্ৰকাশ পাইছে আন এটা তথ্য যি হয়তো আটাইতকৈ বেছি আচৰিত কৰিব আপোনাক এই সমীক্ষাত ভাগ লোৱা মাত্ৰ 39% লোকেহে বিশ্বাস কৰে যে লকডাউন কৰোণা ভাইৰাছ সংক্ৰমণ ৰোধিবলৈ সক্ষম হৈছে অতি লক্ষণীয় কথা যে কৰোণাৰ সংক্ৰমণ ৰোধিবলৈ লকডাউনেই একমাত্ৰ উপায় বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ঘোষণা কৰা লকডাউনে কৰোণা সংক্ৰমণ ৰোধ কৰিবলৈ সক্ষম বুলি বিশ্বাস কৰে মাত্ৰ 39% লোকে 28% লোকে কয় যে লকডাউনে যদিও কোভিড 19ৰ সংক্ৰমণ ৰোধ কৰিবলৈ সক্ষম হ'ল তথাপিও ই বহুতো সমস্যাৰ সৃষ্টি কৰিলে 10% কয় যে লকডাউনে দেশৰ অৰ্থনীতি ক্ষতিগ্ৰস্ত কৰিলে 7% লোকে সংক্ৰমণ ৰোধ কৰিবলৈ সক্ষম হ'লেও ই দেশৰ অৰ্থনীতিক ক্ষতি কৰা বুলি জনায় 13% লোকে বিশ্বাস কৰে যে লকডাউন কোনো কাৰণতে প্ৰভাৱশীল নাছিল আৰু মাত্ৰ 1% জনায় যে তেওঁলোকে এই সন্দৰ্ভত একো ক'ব নোৱাৰে বা নাজানে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কোভিডৰ পৰিস্থিতিৰ লগত কেনেদৰে মোকাবিলা কৰিছিল বুলি জানিবলৈ সোধা এক প্ৰশ্নৰ উত্তৰত 23% বহুত ভাল বুলি কোৱাৰ বিপৰীতে 50% ভাল বুলি কয় তাৰ বিপৰীতে 7% অতি নিম্নমানৰ বুলি কোৱাৰ বিপৰীতে 18% মধ্যমীয়া বুলি জনায় আটাইতকৈ উল্লেখনীয় যে সমীক্ষাত অন্তৰ্ভুক্ত 85% লোকে লকডাউনৰ ফলত সংগ্ৰাম কৰিবলগীয়া হৈছিল 66% লোকৰ আয় হ্ৰাস পাইছিল আৰু 19% লোকে নিজৰ চাকৰি হেৰুৱাইছিল তাৰোপৰি 12% লোকৰ আৰ্থিক স্থিতিত কোনো পৰিৱৰ্তন অহা নাছিল তাতোতকৈ লক্ষণীয় কথা যে 3% লোকৰ আৰ্থিক স্থিতি আগতকৈ উন্নত হৈছিল লকডাউনৰ ফলত ইয়াৰ পিছত সোধা প্ৰশ্নই দেশৰ চিকিৎসা খণ্ডলৈ এক ধনাত্মক বাৰ্তা প্ৰেৰণ কৰে প্ৰশ্ন আছিল তেওঁলোকে চৰকাৰী চিকিৎসালয়ৰ চিকিৎসাত সুখীনে ইয়াৰ উত্তৰত 76% লোকে ধনাত্মক সঁহাৰি জনোৱাৰ বিপৰীতে 22% লোকে ইয়াক ঋণাত্মক সঁহাৰি জনায় এতিয়া আহিছোঁ এই সমীক্ষাৰ এই সময়ত আটাইতকৈ বেছি প্ৰভাৱশালী তথ্যটোলৈ এই সমীক্ষা মতে কাৰ বিৰোধী প্ৰতিবাদ লকডাউন অথবা সমগ্ৰ দেশজুৰি চলা কৃষক বিদ্ৰোহৰ পিছত এই সময়ত যদি দেশত লোকসভা নিৰ্বাচন অনুষ্ঠিত হয় তেন্তে কিমান আসন লাভ কৰিব বিজেপি নেতৃত্বাধীন এনডিএ চৰকাৰে এই সমীক্ষা মতে বিজেপি নেতৃত্বাধীন এনডিএ চৰকাৰে লাভ কৰিব 321খন আসন আৰু ইয়াৰ বিপৰীতে কংগ্ৰেছ মিত্ৰজোঁটে 93খন আসন লাভ কৰাৰ বিপৰীতে অন্যান্য লাভ কৰিব 129খন আসন লক্ষণীয় কথাটো হ'ল যে সমীক্ষাৰ পৰা প্ৰতীয়মান হৈ লকডাউনেই হওক অথবা বিদ্ৰোহেই হওক জনসম্পৰ্কৰে নিজৰ প্ৰতিচ্ছবি ঠিক কৰি ৰখাত সম্পূৰ্ণ সফল হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী যি কৰাত সম্পূৰ্ণ ব্যৰ্থ হৈছিল আমেৰিকাৰ পূৰ্বৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্প এতিয়া এই সমীক্ষাৰ পিছত আগন্তুক দিনৰ দেশৰ 5খন ৰাজ্যত অনুষ্ঠিত হ'ব লগা বিধানসভা নিৰ্বাচনত ইয়াৰ কেনে প্ৰভাৱ পৰে সি হ'ব লক্ষণীয় চাই থাকিব দ্য ক্ৰছ কাৰেণ্ট